হাজো কটনী বাহিৰে আমি বহুত কষ্ট পাই আছো। আমাৰ নালা নৰ্দমা বিলাক বেয়া হৈছে। আমাৰ ইয়াতে কলেজ আছে, স্কুল আছে, পাঠশালা স্কুল আছে, নামঘৰ আছে, অফিচ আছে, ইয়াতে 5টামান অফিচ আছে, কিন্তু কোনেও কাম সাৰ কৰা নাই। আমি লেতেৰা পানীবিলাক খুচি খুচি আহি আছো, হস্পিটেলৰ লেতেৰা পানী আৰু ৰাইজৰ চব লেতেৰা পানীবিলাক আমি খুচি খুচি আহি থাকিব লাগে। ল'ৰা ছোৱালীবিলাক পানীত পৰি যায়, তাৰোপৰি আমি কাপোৰ মানে খুচাই আহিব লাগে, কেতিয়াবা পৰিও যায়। এইবিলাক ইমান পানী হৈ আছে, চৰকাৰে চালে আমাক মানে সুবিধা কৰিলে আমি ভাল পাওঁ। আমি হাজো কটনীবাসী, হাজো কটনীবাসী। ইয়াতে SDC অফিচ, ব্লক আছে, পূজা আছে, চব আছে, কিন্তু আমি একো কৰিব নোৱাৰো। চব মানে পানী দি পঠাওঁ আৰু জ্বৰ হৈ যায়। আমি এইবিলাক পানী খুচি খুচি ল'ৰা ছোৱালী বেমাৰ হৈছে, বহুত কষ্ট পাইছো। তাৰোপৰি আমি আপোনালোকক আৰু এটা অনুৰোধ কৰিছো, আমাৰ মানে ফুটপাথ বিলাক খুলি দিব লাগে। ফুটপাথ বিলাকৰ দোকান আৰু চবেই মানে কাম কৰি আছে। ফুটপাথ বিলাক বন্ধ হৈ আছে, আমি ফুটপাথেৰে যাব নোৱাৰো। যাব নোৱাৰিলে আমি তলেদি যাব লাগে, তলেদি গ'লে আমাৰ এক্সিডেণ্ট কৰে, বহুত কেইটা এক্সিডেণ্ট হৈছে। গতিকে আপোনালোকৰ জৰিয়তে আমি অনুৰোধ কৰিছো, তেওঁলোকে যে চৰকাৰে যে আমাক এইখিনি সুবিধা কৰিব। হয় হয়, আমি ইমান কষ্ট কৰি চবে বৰষুণত ওলাই আহিছো। আমাৰো ঘৰত কাম আছে, আমাৰো বেমাৰ হ'ব। এতিয়া বৰষুণ দিছিলে, তথাপিতো ৰাইজৰ কাৰণে আমি ওলাই আহিছো। আপোনালোকে এইখিনি সুবিধা কৰি চৰকাৰক শতাধিক ৰাইজ ওলাই আহিছে। আমাৰ স্কুলৰ ছাত্ৰ ছাত্ৰীসকল আহিছে, কলেজৰ ছাত্ৰ ছাত্ৰীসকল আহিছে। এইটোৱে অসুবিধা আমাৰ যোনটো গুৱাহাটীৰ পৰা বৰপেটা নলবাৰী যোৱা এইটো গড়গাপ্তানি পথ, এই পথটো আজিকালি 12 মাহে পানী জমা হৈ থাকে। আপোনালোকে কেমেৰাত দেখালে গম পাব, ইয়াত অকল পানী হৈ থাকে, যাৰ ফলত আমাৰ কি বুলি কয় মেডিকেলৰ পৰা অহা লেতেৰা পানীবিলাক আমাৰ মানুহৰ ঘৰে ঘৰে সোমায়। কাৰণ আমাৰ ইয়াত ড্ৰেইন নাই। ড্ৰেইন নোহোৱাৰ ফলত আমাৰ স্কুলত যোৱাৰ কাৰণে আপোনালোকে কেমেৰাত দেখা পাব, ইয়াত 3খন স্কুল আছে। এখন হাজো কুখবৈ প্ৰাথমিক বিদ্যালয়, ৰামানুজন আছে, মডাৰ্ণ আছে। তাৰ ল'ৰা ছোৱালীবিলাক মানে যাব এই কণ ল'ৰা ছোৱালীবিলাক আজি প্ৰতিবাদৰ কাৰণে ওলাই আহিছে। এটাই কাৰণ, তেওঁলোকে স্কুলত যাব নোৱাৰে। আমি মানে অসমৰ খনিকৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, এই ৰাস্তাটো ড্ৰেইন দিলে আৰু এই ড্ৰেইনেৰে আমাৰ পিতল জানেৰে যদি পানীটো যাব পৰা হয়, আমাৰ ইয়াৰ সমস্যাখিনি সমাধান হ'ব বুলি আৰু ৰাইজে উপকৃত হ'ব বুলি মই আশাবাদী। কৰিবই লাগিব, কাৰণ আমাৰ ইয়াত আপোনালোকে দেখিছে গড়গাপ্তানি বিভাগ আছে, তেওঁলোকৰ অফিচৰ সন্মুখতে পানী জমা হৈ থাকে। ইয়াত এটা চক্ৰ বিষয়া বাইদেউ আছে, তেওঁৰ সন্মুখতে পানী জমা হৈ থাকে। তেওঁলোকে পদক্ষেপ নকৰিলে আমি ৰাইজ ওলাই আহিবই লাগিব, কাৰণ আমাৰ ভোক লাগিছে, আমি ওলাই আহিব লাগিব। কাৰণ ইয়াত সদায় এটা এক্সিডেণ্ট হৈ থাকে। এইখিনি ৰোধ কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়, যিহেতু তেওঁৰ গড়গাপ্তানি বিভাগটো তেওঁৰ হাততে আছে, তেওঁ অতি সোনকালে আমাৰ এইখিনি সমস্যা সমাধান কৰি দিব বুলি আমি আশাবাদী।